আপোনালোকে দেখিছে ভাত আছে লগত, এইটো আলুগুটি পিটিকা, এইটো অথনি বনাইছিলোঁ ঢেকীয়া ভাজিটো, এইটো গাজৰ ঢেকীয়া আৰু কি আছিলে বাকী সৰু মাছ, সৰু মাছ দি আপোনালোকে খাই চাব সেইটো আৰু মজা লাগে। এভৰিৱান, আপোনালোকক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। তো আজি ছানডে আছিলে, তো ছানডে কাৰণে আমি এটা ৰাইড প্লেন কৰিছিলোঁ ভণ্টি ভাইটি মই সকলোখিনি, কিন্তু ৰাইডটো কেঞ্চেল কৰিবলগীয়া হ'ল কাৰণ কি হ'ল ৰাতিপুৱাৰ পৰা যিহে বৰষুণ দি আছে, সেইকাৰণে ৰাইডটো কেঞ্চেল কৰিবলগীয়া হ'ল। বৰষুণ দিলে ৰাতিটো গৈয়ো ভাল নালাগে, তো সেইটো কাৰণে ঘৰতে এটা প্লেনিং কৰিছোঁ ভাইটিহঁতে সকলোৱে মিলি পিনে কিবাকিবি অলপ কৰিম, আপোনালোকে দেখিব এটা স্পেচিয়েল টাইপত মানে আমি ডিছ এটা বনাম। তো সেইটো আপোনালোকে চাব কেনেধৰণে আমি এইটো ডিছটো বনাওঁ, তো বাকীখিনি আপোনালোকে ভিডিঅ'তে গম পাই থাকিব। তো আপোনালোকক আৰু এটা কথা ক'বলৈ পাহৰি গ'লোঁ, আমাৰ ঘৰৰ সন্মুখতে এটা ডাঙৰ ৰজাদিনীয়া পুখুৰী আছে, মানে ডাঙৰে বহুত ডাঙৰ হয়। তো আপোনালোকে এবাৰ এইটোকে পুখুৰীটো চাই লওক এবাৰ, হয় আগৰ দিনৰ পুৰণা হয়, বহুত দ হয় পুখুৰীটো। ইয়াত ডাঙৰ ডাঙৰ মাছ মানে পোহে গোটবিলাকে, তো মানে প্ৰত্যেক বছৰে ইয়াত হেৰি হয় আৰু কি বুলি কয় এইটো, মানে বেলেগ বেলেগ গোটেই ইয়াত মাছ পুহিব পাৰে বছৰটো, মাছ মানে পুহি পিনে বিক্ৰী কৰে আৰু। বহুদিন পুখুৰীটো চাফাও কৰা হোৱা নাই, তো লাহেকৈ চাফা কৰিব আৰু গোটা মানুহখিনি। তো বাকী আপোনালোকক এতিয়া আমি ফাৰ্ষ্ট আমি ঢেকীয়া বুটলিব যাব লাগিব, তো ঢেকীয়া দি পিনে এটা ৰেচিপি বনাম, তো সেইখিনি আপোনালোকে গম পাব কি হয় ভিডিঅ'টোত। আমি এতিয়া গৈ আছোঁ ঢেকীয়া বুটলিবলৈ, কিন্তু আপোনালোক আৰু এটা বস্তু দেখাবলৈ আছে আমাৰ, আমাৰ ঘৰত মানে ঘৰৰ ওচৰতে বিভিন্ন ধৰণৰ বস্তু আছে। এচব আমাৰ এইটো বহুত দিনৰ ব্ৰিটিছৰ দিনৰ এটা মানে হেৰি কি কয় ৱাটাৰ টেংক, যিটো গোটেই গাঁৱৰ ৰাইজে পানী খায়, ইয়াৰ পৰাই পানী চাপ্লাই হয় গোটেই আমাৰ গাঁওখনত। বাকী আপোনাৰ ৱাটাৰ টেংকটো আপোনাক দেখাওঁ, বহুত দিনৰ পুৰণা হৈ আছিলে দেই, বহুত বেয়াও হৈছে টেংকটো, বহুত মানে খুটা চুটাবিলাক ভাঙি গৈছে, নতুনকৈ ৰিপেয়াৰ হ'ব আৰু, মানুহবিলাকে লাগি আছে ইয়াত নতুনকৈ কৰিবৰ কাৰণে। বাকী আপোনালোকক সেই ৱাটাৰ টেংকটো মানে এটা ৱাটাৰ টেংকটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ৰ'ব, দেখাই মানে বহুত দিন পুৰণা হৈ গ'ল আৰু, মাজতে দেখিছে আপোনালোকে খুটা চুটাবোৰ অলপ অলপ বেয়া হৈছে, তো এইটো ৰিপেয়াৰ চলি আছে, ৰিপেয়াৰ কৰি আছে। বাকী এইফালে পানীটো ফিল্টাৰ হৈ পিনে এইটো ইয়ালৈ ইয়াত আহি পিনে জমা হয়হি, তো ইয়াত আহি জমা হৈ পিনে তো ইয়াতে ওচৰতে এটা টেংকি আছে, এইটা টেংকিত দেখিছে আপোনালোকে এই টেংকিটোত পানীটো জমা হৈ পিনে সকলো মানে ৰাইজৰ কাৰণে ছাপ্লাই হয়। গোটেই মেছাগড় অঞ্চলটো গোটেইখিনিতে আমাৰ এই ৱাটাৰ টেংকটোতে, আপোনালোকে যদি মেছাগড়ৰ পৰা কোনোবাই চাই আছে তেনেহ'লে কমেণ্ট কৰি জনাব এই ৱাটাৰ টেংকটোৰ বিষয়ে, মই ইমান ভালকৈ নাজানো। তো এইটো এটা নতুনকৈ এটা টেংক বনাইছে ইয়াতে পানীটো, নেক্সট যিটো মানে আগৰ টেংকটো অলপ বেয়া হৈ আছিলে, তো সেইটো কাৰণে ইয়াতে মানে পানী জমা হ'ব কাৰণে নতুনকৈ টেংক এটা বনাইছে। তো সকলোখিনি কাম কৰি আছে মানে, এতিয়া ৱাটাৰ টেংকটোৰ ভিতৰলৈ সোমাই আহিছোঁ হা, ৱাটাৰ টেংকটোৰ ভিতৰতে এজোপা ডাঙৰ ভেকুৰি গছ আছে বাছ, তো আপোনালোকে ভেকুৰি গছ যদি দেখা নাই ইয়াতে চাই ল'ব পাৰে, এইটো গছত কিমান ডাঙৰ ভেকুৰি, তুমি এইটো চাইডে দেখাওক এইজোপা ভেকুৰি গছ। আপোনালোকে ভেকুৰি খাই কোনে কোনে ভাল পায়, মইতো একদম ভাল নাপাওঁ, তিতা হয় বহুত ভাল নালাগে খাই পিনে, আপোনালোকে যদি ভাল পায় কোনোবাই তেনেহ'লে ভেকুৰি গছজোপা চাই ল'ব। বাকী আহি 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 ঢেকীয়া বিচাৰি বিচাৰি আমি এতিয়া পাইছোঁহি ঢেকীয়া অলপ, এতিয়া ভণ্টিয়ে অলপ চাটনি বনাব বোলে বুট আৰু কিবা কিবি দি পিনে, তাই নৰসিংহ অলপ খুন্দে, নৰসিংহ আৰু মান ধনিয়া সকলোবিলাক দি পিনে কিবা কিবি টাইপত মিক্সিং কৰি চাটনি বনাব, খাই ভাল লাগে, নেমু টেঙা অলপ চেপি দিব লাগে, তাত নিমখ অলপ জলকীয়া অলপ দিব লাগে, তো খাই ভাল লাগে চাটনিটো। তো বাকী ঢেকীয়া বুটলিবলৈ আমি গৈ গৈ এতিয়া আমি তল পালোঁ, তো এতিয়া আপোনালোকে চব বগীয়ে হাবিৰ মাজত ঢেকীয়া বুটলি আছে, তো বগী ঢেকীয়া কেইডালমান সৰহকৈ বুটলা, ফাইনেলি বহুত কাল ঢেকীয়া পাই গ'লো আপোনালোকে দেখিছে, বগীয়ে একদম হাবিৰ মাজত সোমাই গৈ পিনে ঢেকীয়া হ'ব বুটলিলৈকে, মইতো যাবই নোৱাৰোঁ ভয়লৈকে কিয় কি আছে বুলি। বাকী ঢেকীয়াখিনি কোমলীয়াই হয় দেখিছে আপোনালোকে, খাই মজা লাগিব। বাকী আপোনালোকে ঢেকীয়া দাইল খাই কেনেকুৱা পায়, ঢেকীয়া আৰু দাইল দি পিনে নাইবা ঢেকীয়া আলুগুটি ভাজি বুট দি দিব লাগে দুটামান তাত, সেইটোতো আৰু টেষ্টি লাগে গৰম গৰম ভাতৰ লগত, লগতে চাটনি যিটো আমাৰ ভণ্টিয়ে বনাব, আপোনালোকে এবাৰ ট্ৰাই কৰিবচোন গৰম ভাত আৰু ঢেকীয়া আলুগুটি ভাজি চাটনিৰ লগত নেমু টেঙা অলপ লৈ ল'ব। বাকী ঢেকীয়া আৰু দাইলটো খাইটোতো মজা লাগে, ঔটেঙা নহ'লে বা টেঙা অলপ দি দিব লাগে, সেইটোতো আৰু আল্টিমেট লাগে, নহ'লে বা ঢেকীয়া আৰু কি আছিলে বাকী সৰু মাছ, সৰু মাছ দি আপোনালোকে খাই চাব সেইটো আৰু মজা লাগে। ঢেকীয়াখিনি আপোনালোকে ঢেকীয়া বস্তুটো হৈছে এনেকুৱা, যদি আপুনি যিয়ে বস্তু দি নাখাওক তেনেহ'লে তাৰ টেষ্টটো মানে এটা বেলেগ আহি যায় মানে, তো ঢেকীয়া হৈছে আমাৰ গাঁৱলীয়া মানুহবিলাকৰ প্ৰায় খাই মানে প্ৰায় চলি থকাই খায় মানে চব্জি আৰু, তো আপোনালোকে থলুৱা মানে পটককৈ বিচাৰি পোৱা চব্জিটোৰ ভিতৰতে ঢেকীয়া আহি যায়, আপোনালোকে ঢেকীয়া লৈ পিনে বিভিন্ন ধৰণৰ ৰেচিপি বনাব পাৰে। প্ৰথমে আমি ঢেকীয়াই আমি চুজ কৰোঁ মানে গাঁৱলীয়া যিমান মানুহ আছে, ঢেকীয়া আলুগুটি ঢেকীয়া দাইল হওক, বাকীখিনি আপোনালোকে গম পাই থাকিব কি কি বনাম ঢেকীয়া লৈ পিনে, আপোনালোকে ভিডিঅ'টো ধৰিব পাৰিছে নাজানো, কিন্তু ৰঙালাও আছে, ৰঙালাওটো দাইলত দি পিনে খালে বহুত মজা লাগে, বহুত মিঠা লাগে দাইলটো খাবলৈ, ৰঙালাও আগ হয়।
আর এফালে পিয়াজ অলপ দিলেছো এটা ঢেকিয়া ডাঙর ডাঙে আলু কাটি লৈছো এটো দাইলত দিব কারণে এটো গাছ ডাঙে কাটি লৈছো দাইলত দিব কারণে এটো ভাজি কারণে তো বাকি গুটে কটা হৈ গল তো আমি এটা খানাটো বনাব লাগে আৰু কথা এটা হল কি মই বদাম বদাম কৈ পিনে ভণ্টিক পঠাইলো বনাবলৈ চাওঁ তাই বনাই আছে মই মানে এনেই ষ্টাৰ্ট কৰি ক'লো মই বনাম বুলি গোটেইখিনি কিন্তু তাই একদম পুৰা এক্সাইটেড বনাবলৈ বনাবলৈ নতুন আৰু লাষ্টত উপায় নাপায় ভণ্টিয়ে বনাবলৈ কৈ আছে এয়া চাওক কেন লাগিছে বনাই আৰু ক বহুত মজা লাগিছে এয়া তাই ঢেকীয়া ভাজি বনাই আছে আপোনালোকে দেখিছোঁ আচলতে ঢেকীয়া ভাজিও মোৰ সবতছে ফেভৰেট হয় আৰু কাৰ কাৰ ফেভৰেট হয় আপোনালোকে কমেণ্ট কৰি জনাবচোন আপোনালোকে দেখিছে ভণ্টিয়ে মই নাজানো এইবিলাক বনাবলৈ এনেই ট্ৰাই কৰি চাইছিলোঁ মোৰ নহ'লে একো ভণ্টিয়ে এতিয়া বাগাজে আলুৱে বনাই আছে এইটো খাই বহুত মজা লাগে জুইটো কমি গৈছে নেকি জুইটো বহাই দিয়া কেহিখন হেৰি জুইত বনোৱা খানা মজাটোৱে বেলেগ আছে বাকী বস্তুখিনি বনাই হৈ লওক আপোনালোকে একেবাৰে দেখাম গোটেইখিনি একেলগে দেখাম কি বনালোঁ আমি কেনেকুৱা ৰেচিপি বনালোঁ বাকী এইফালে গাছটো বনোৱা হৈ গৈছে তো এইফালে ঢেকীয়া আৰু আলুগুটি বনাব লাগিব মানে তাই চাটনি বনাম বুলি কৈছিলে চাটনি বনাব আজি মানে দিনটোত গোটেইখিনি গাঁৱলীয়া যিখিনি খাদ্য আমি প্ৰায় খাই থাকে মানুহবাই সেই সকলোখিনি বনাবলৈ ট্ৰাই কৰিছোঁ আমি গোটেইখিনিয়ে মিলি মিলি তো আপোনালোকে ভাল পাব চাই পিনে চাব কেনেকুৱা ধৰণৰ আমি দিনটো আমি বনাই বনাই খাওঁ আজি যদি ভালকৈ বনাব পাৰ তোক তেনেহ'লে 10 টকা এটা দিম মই অকল 10 টকা এটা দিম তোক আজি স্পেচিয়েল গিফ্ট এটা দিম তই আজি আজি যদি একদম মজা টেষ্ট এইটো কি দিছ কি মচলা এইটো ৰেড চিলি নি বেছি জ্বলা নকৰিবি ফাইনেলি বহুত কষ্টৰ পাত চব হৈ গ'ল কিন্তু মই একো কষ্ট নকৰিলোঁ চব ভণ্টিয়ে মা সকলোৱে মিলি পিনে কৰিলে তো আপোনালোকক দেখাওক কি কি বনালে বহুত চাটনি টাটনি পিটিকা এইবিলাক কিবাকিবি বনাইছে আপোনালোকক মই দেখাই আছোঁ এয়াৰ আপোনালোকে দেখিছে ভাত আছে লগত এইটো আলুগুটি পিটিকা এইটো অথনি বনাইছিলোঁ ঢেকীয়া ভাজিটো এইটো গাজৰ ভাজি এইটো বুটৰ চাটনি যিটো নৰসিংহ অথনি বুটলিছে আপোনালোকে ভিডিঅ' দেখিছিলে বাকী এইফালে ঘটি আৰু এইটো হৈছে ৰঙালাও আগৰ দাইলটো যিটো আপোনালোকক মই কৈছিলোঁ যে খাবলৈ বহুত ধুনীয়া হয় বুলি আৰু এইটো গাজৰ দাইলটো আৰু এইফালে এখন যিখন কাঁহী হয় এখন আপোনালোকে চবেই চিনি পাইছে চাগে যদি চিনি নাপায় কৈ দিওঁ এখন বান কাঁহী হয় আৰু এইটো ঘটিত পানীৰ লগত থৈ দিয়া হৈছে বাকী খানাটো এনজয় কৰোঁ আমি কেনেকুৱা লাগিছে আপোনালোকক জনাম সকলোৱে গাজৰ দাইল অলপ খাই লৈছোঁ বহুত মজা আছে বহুত বঢ়িয়া হৈছে একদম পাৰফেক্টকৈ বনাইছে আমাৰ ভণ্টি এইটো কি কয় মোৰ সবতছে ফেভৰেট সকলোৱে ফেভৰেট চাগে নাজানো গাঁৱলীয়া এইটো হৈছে হেৰি ঢেকীয়া ভাজি ৰাইজ অকল এনেকৈ বনাই খাব আপোনালোকে বহুত মজা আলুগুটি পিটিকা লগত দি অলপ চাটনি অলপ দি গাজা ভাজি অলপ দি লৈছোঁ ঢেকীয়া ভাজি অলপ দি লৈছোঁ আৰু এনেকৈ কৰি সেইটো আপোনালোকৰ নাম বহুত মজা কোনো বেলেগ খাদ্যই একো পাৰ নাপায় মানে তো যিটো
চাই যে আপোনাক ভাল লাগিছে সাবস্ক্রাইব লাইক শেয়ার সব কৰি দিব সকলোৱে আৰু এনেকৈ ধৰণে আপোনাক বনাই মেলি খাব ঘৰত বহুত ভাল লাগে।